সাবস্ক্রাইব কৰক জনটেক চেনেলক আৰু লেটেষ্ট টেকনলজি ৰিলেটেড ভিডিঅ' চাবলৈ। বন্ধুসকল স্বাগতম জনাইছোঁ মই জানে মোৰ আন এটি ভিডিঅ'ত। আজি আপোনালোকক কম সেবা এইচ এছ এল চি ৰুটিন 2021 যিসকল ছাত্ৰ ছাত্ৰীয়ে স্পেচিয়েল এক্সাম কাৰণে স্পেচিয়েল এক্সামৰ কাৰণে এপ্লাই কৰিছিল, যিসকল ছাত্ৰ ছাত্ৰীয়ে সেবাৰ মানে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টক লৈ সন্তুষ্ট হোৱা নাছিল তেওঁলোকৰ কাৰণে সেবাই নতুনকৈ এখন ৰুটিন ৰিলিজ কৰিছে আৰু তেওঁলোকৰ সেইমতে পৰীক্ষা হ'ব আৰু আপোনালোকক সেই বিষয়ে আজি এই ভিডিঅ'টোত জনাম। যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে জেতি নামৰ কাষৰ ৰঙা চিম্বলটো ক্লিক কৰি এতিয়া ছাবস্ক্রাইব কৰি থওক, আগলৈ এনেকুৱা ধৰণৰ ন'টিফিকেশ্যনবোৰ পাই থাকিবলৈ। বলক ফ্ৰেণ্ডছ, এতিয়া এইচ এছ এল চি ৰুটিন 2021 ইয়াত লিখিছে যে আসাম ষ্টেট ছেকেণ্ডেৰী এডুকেশ্যন বৰ্ড সেবা, যি আমি শ্বৰ্ট ফৰ্মত কওঁ, যি কণ্ডাক্টেড আসাম এইচ এছ এল চি এক্সাম 2021 যে সেবা ক্লাছ টেনথৰ যি স্পেচিয়েল এক্সাম আছে এইচ এছ এল চি আৰু এ এইচ এম এক্সামিনেশ্যন 2021 গোয়িং অন, যে ফাৰ্ষ্ট টু ইলেভেন অক্টোবৰৰ ভিতৰত আপোনালোকৰ যিটো পৰীক্ষা হ'ব সেইটো হ'ব। আপোনালোকক মই ৰুটিনখন দেখাই আছোঁ বাৰু, প্ৰথমে আপোনালোকক মই বুজাই দিওঁ আপোনালোকৰ পৰীক্ষা কেনেকৈ হ'ব। আপোনালোকক ইয়াত কৈছে যে অলপো স্কিপ নকৰাকৈ আপোনালোকে কিন্তু মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে বুজি পাব, স্কিপ কৰিলে বুজি পাব নহয়। চ' ফ্ৰেণ্ডছ, ইয়াত কৈছে যে আপোনালোকৰ 11 অক্টোবৰৰ ভিতৰত আপোনালোকৰ পৰীক্ষা হ'ব আৰু মোৰ লগত ৰুটিনখন আছে, আপোনালোকক মই ৰুটিনখন দেখাই আছোঁ বাৰু। এতিয়া আপোনালোকক জাষ্ট মই ডিটেইলটো কৈ আছোঁ যে সেবা স্পেচিয়েল এক্সাম 2021 নতুনকৈ আপডেট আহিছে। যিসকল ল'ৰা ছোৱালীয়ে এতিয়ালৈকে গম পোৱা নাই যে সিহঁতৰ এক্সামটো কেতিয়া হ'ব, আপোনালোকৰ এক্সামটো ষ্টাৰ্ট হ'ব ফ্ৰেণ্ডছ 1 অক্টোবৰৰ পৰা আপোনালোকৰ এক্সাম ষ্টাৰ্ট হ'ব আৰু এক্সাম শেষ হ'ব 11 অক্টোবৰৰ ভিতৰত, আৰু কেণ্ডিডেট উত্তীৰ্ণ হ'ব 22,809 ষ্টুডেণ্ট। আৰু সেবা ৰুটিনখন ৰিলিজ হৈ গৈছে ইতিমধ্যে আৰু ডেট অফ ৰুটিন ৰিলিজ 14 ছেপ্টেম্বৰৰ দিনাখনে আপোনালোকৰ যিখন ৰুটিন আছিল সেইখন ৰিলিজ হৈ গৈছে। তাৰপিছত অনলাইন ফৰ্ম ফিল আপ আপোনালোকে ডান হৈ গৈছে 2 নৱেম্বৰ, ফাৰ্ষ্ট ডিচেম্বৰ 2020 আপোনালোকে ডিচেম্বৰ মাহত যি ছাকচেছফুলি কৰিছে আপোনালোকৰ ফৰ্ম ফিল আপ সেইটো ইয়াত কৈছে। আৰু ইয়াত কৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে এপিয়াৰ হ'ব, যিসকল ছাত্ৰ ছাত্ৰীয়ে নতুনকৈ এপিয়াৰ হ'ব তেওঁলোকৰ কাৰণে এক্সাম স্পেচিয়েল ৰুটিন, স্পেচিয়েল যিখন আপোনালোকৰ ৰুটিন আছে সেইখন ৰুটিনখন হ'ল এইখন, আপোনালোকক যিখন মই দেখাই আছোঁ সেইখন আপোনালোকক মই ভালকৈ বুজাই দিম। তাৰপিছত আপোনালোকক এই ৰুটিনখনৰ সম্পৰ্কে মই এতিয়া বুজাই দিওঁ। আপোনালোকৰ যে স্পেচিয়েল এক্সাম হ'ব এইখন ৰুটিন, এইখন ৰুটিনখন হ'ল ফ্ৰেণ্ডছ বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসাম www.sebaonline.ors। আপোনালোকে ইয়াত গ'লেও আপোনালোকে চাৰ্চ কৰি চালে গুগলত আপোনালোকে পাই যাব এই ৰুটিনখন। আৰু এই ৰুটিনখন যদি লাগে আপোনালোকক তেন্তে আপোনালোকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰক, জনটেক অফিচিয়েল ফ'ল' কৰি পেলাই আপোনালোকে মোক খোজক, আপোনালোকক তাত মই ৰুটিনখন দিবলৈ সক্ষম হ'ম। অথবা আপোনালোকে মোক ফেচবুকতো ফ'ল' কৰিব পাৰে, জনটেক ফেচবুক পেজ আছে, তাত গ'লেও আপোনালোকে এইখন ৰুটিন পাব। চ' ফ্ৰেণ্ডছ, আপোনালোকৰ 1 অক্টোবৰৰ পৰা আপোনালোকৰ ইংলিছ আছে, 9টা বজাত ইংলিছ হ'ব, 9টা বজাৰ পৰা পৰীক্ষা হ'ব 12টালৈকে, তাৰমানে 10টা 11টা 12টা 3 ঘণ্টা পৰীক্ষা হ'ব ফ্ৰেণ্ডছ। আপোনালোকৰ 100 মাৰ্কৰ আপোনালোকৰ প্ৰেক্টিকেল মাৰ্কটো বেলেগ হ'ব আৰু আপোনালোকৰ যিটো ইংলিছ আছে ইংলিছ মাৰ্কৰ আপোনালোকৰ যিখিনি থিয়ৰী আছে সেই থিয়ৰীৰ ওপৰত পৰীক্ষা হ'ব। তাৰপিছত দিছে অক্টোবৰ 4, 2021 যিসকলে স্পেচিয়েল এই পৰীক্ষাটোত উত্তীৰ্ণ হ'ব খুজিছে সেইসকল লোকৰ বাবেহে কিন্তু দেই, আপোনালোকে ভাবি নল'ব যে আমি সকলোৱে দিব লাগিব, এইবাৰৰ ল'ৰা ছোৱালীৰ কাৰণে নহয়, এইবাৰ যিখিনি ল'ৰা ছোৱালীয়ে মেট্ৰিক দিব বা এইবাৰ ক্লাছ টেনত পঢ়ি আছে তেওঁলোকৰ কাৰণে নহয়, তেওঁলোকৰ কাৰণেও ৰুটিন ওলাব। তেওঁলোকৰ ৰুটিন ওলোৱাৰ লগে লগে আপোনালোকক মই ভিডিঅ' সহকাৰে জনাম। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি থওক, আপোনালোকৰ ন'টিফিকেশ্যনবোৰ, এডুকেশ্যন ভিডিঅ'বোৰ চাবলৈ। চ' ফ্ৰেণ্ডছ, আপোনালোকক মই বুজাই দি আছোঁ যে অক্টোবৰ 4 তাৰিখে আপোনালোকৰ জেনেৰেল মেথমেটিক্স আছে, আপোনালোকৰ 4 তাৰিখে জেনেৰেল মেথমেটিক্স আছে, তাৰপিছত 6 তাৰিখে আছে জেনেৰেল ছায়েন্স, তাৰপিছত 8 তাৰিখে আছে ছ'চিয়েল ছায়েন্স, আৰু 9 তাৰিখে আছে যিসকলে ইলেক্টিভ ছাবজেক্ট লৈছিল। আমি এটা ইলেক্টিভ ছাবজেক্ট ল'ব লাগে ন, এডভান্স মেথমেটিক্স হওক, এছামিজ হওক, বা সংস্কৃত, মণিপুৰী, যিসকলে যি লৈছিল, হিন্দী, হিষ্টৰী, জিঅ'গ্ৰাফী, এৰাবিক, যিসকলে যি লৈছিল সেইসকলৰ ওপৰত পৰীক্ষা হ'ব। তাৰপিছত 11 অক্টোবৰ MIL, আপোনালোকৰ যিটো MIL আছে আপোনালোকৰ MIL পৰীক্ষাটো হ'ব 11 অক্টোবৰ, আৰু সেইটো হ'ব আপোনালোকৰ লাষ্ট পৰীক্ষা। আপোনালোকৰ ইয়াত টাইম ধৰি দিছে যে টাইম এলাউড 2 hours to 9 AM to 11 AM এণ্ড ডেটা টু মতলব আপোনালোকৰ 1:30
PM to 3:30. Ji hokolor ebur porikha ase apnalok moi dekha diu iyat likhi dise dhuniya kori morning shift etu hobo apnalok morning exam ekhini ar ji hokol electric subject asile electric subject or porikha khini hobo ekhini detar pora 4:30 daloge friends buji paise ar jodi buji puwa nai apnaloke mok comment section or janabo pare comment section or apnaloke mok etia comment kori janab apnalok sampurna moi apnalok kom tar bisot apnalokok moi bujai diu je apnalokor iyat ki ki dhori dise আপনালোকৰ ইয়া ইলেক্ট্ৰিক সাবজেক্ট নি ঘণ্টাৰ বুলি দিছে আৰু MIL আপোনালোকক মই যেটো MIL-ৰ কথা কলো এই MIL ইংলিছ দিয়া আছে ন MIL / hashtag ইংলিছ আপোনালোকৰ ষ্টাৰ মাৰ্ক দি ইংলিছ IL বুলি দিছে ইয়াত লিখি দিছে যে MIL আপোনালোকে এখিনি চাব পাৰে যিখিনি মডাৰ্ণ ইণ্ডিয়ান ল্যাংগুৱেজ আছে Assamese বেংগলী হিন্দী বড়ো মণিপুৰী নেপালী খাচী গাৰো হিমাৰ আপোনালোকৰ এইকেইটা MIL সাবজেক্ট হ'ব আৰু ইয়াত ধৰি দিছে টাইম আপোনালোকে 3 ঘণ্টা টাইমৰ ভিতৰত লিখি শেষ কৰিব লাগিব তাৰপিছত আপোনালোকৰ ইয়াত দিছে ইলেক্টিভ লেংগুৱেজ আপোনালোকৰ ইলেক্টিভ লেংগুৱেজ যদি কিবা লৈছিলে Assamese ইলেক্টিভ যদি লৈছিলে হিন্দী ইলেক্টিভ দেন আপোনালোকৰ 2 ঘণ্টা বুলি ইয়াত টাইম ধৰি দিছে আপোনালোকে চাব পাৰে ইয়াত 2 hours ইয়াত 2 hours লিখি দিছে ফ্ৰেণ্ডছ এইখনে এইখন আপোনালোকৰ ৰুটিনখন এইখন আপোনালোকে চাব পাৰে আপোনালোকৰ যিসকলৰ ইলেক্টিভ সাবজেক্ট আছে এডভান্স মেথমেটিক্স Assamese সংস্কৃত মণিপুৰী সন্থাল হিন্দী পাৰ্চিয়ান এৰাবিক আৰু হিষ্টৰী জিঅ'গ্ৰাফি আৰু এৰাবিক লিটাৰেচাৰ আপোনালোকৰ যিবোৰ সাবজেক্ট আছে মিউজিক IT হেল্থ কেয়াৰ এইবোৰ চ' ফ্ৰেণ্ডছ এইখনে হ'ল আপোনালোকৰ যিখন আপোনালোকৰ ৰুটিন তাৰ পিছৰ অংশলৈ আহিব আপোনালোকে ইয়াত চাব পাৰে যে আপোনালোকৰ যিটো ইলেক্টিভ সাবজেক্ট সেইটো 2 ঘণ্টাৰ হ'ব বুলি দিছে যিমান দূৰ মই দেখিব পাইছোঁ আপোনালোকে এইখিনি চাই ল'ব যে যিসকলৰ ইলেক্টিভ ছাবজেক্ট আছিল সেইসকলৰ 50 মাৰ্কৰ পৰীক্ষা হ'ব 2 ঘণ্টা আৰু আপোনালোকৰ ইলেক্টিভ লেংগুৱেজ যিসকলৰ Assamese ইলেক্টিভ আছিল হিন্দী ইলেক্টিভ আছিল সেইসকলৰ কিন্তু 3 ঘণ্টাই হ'ব তাৰমানে আপোনালোকৰ যিটো MIL আছে MIL-টো 2 ঘণ্টা হ'ব আৰু যিটো ইলেক্টিভ লেংগুৱেজ লৈছে আপোনালোকৰ Assamese হিন্দী মণিপুৰী সেইবোৰ আপোনালোকৰ 3 ঘণ্টা হ'ব ইয়াত লিখি দিছে চাওক এইখিনি আপোনালোকে ভালকৈ চাই ল'ব আৰু যদি কিবা বুজি পোৱা নাই আপোনালোকে মোক ইনষ্টাগ্ৰামতো সুধিব পাৰে জনটেক অফিচিয়েল আপোনালোকে তাত গৈ মোক সুধিব পাৰে অথবা আপোনালোকে যিকোনো মই আপোনালোকক কৈছোঁহে জনটেক ফেচবুক পেজতো সুধিব পাৰে জনটেক মোক অফিচিয়েল তাত গৈ সুধিব পাৰে ইনষ্টাগ্ৰামত আৰু কমেণ্ট ছেকশ্যনত আপোনালোকে মোক সুধিব পাৰে চ' ফ্ৰেণ্ডছ আপোনালোকক মই এইখিনি আজি ক'লোঁ যে আপোনালোকৰ যে পৰীক্ষা আহি আছে 1 অক্টোবৰৰ পৰা যিসকল স্পেচিয়েল সেবা মানে যি আমাৰ পৰীক্ষা হ'ব স্পেচিয়েল সেবা বৰ্ডে পৰীক্ষা পাতিব সেইটো 1 অক্টোবৰৰ পৰা ষ্টাৰ্ট হ'ব 11 অক্টোবৰত শেষ হ'ব চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো এইখিনি আছিল আজিলৈ আহিছোঁ গুড বাই জয় অসম আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই দেন যেতিয়া নম্বৰ কাষৰ ৰঙা আছে বুলি ক্লিক কৰি এতিয়া ছাবস্ক্ৰাইব কৰি থওক আগলৈ এনেকুৱা ধৰণৰ ন'টিফিকেশ্যন পাই থাকিবলৈ চ' ফ্ৰেণ্ডছ